ও মা মই অকমান ওলাই যাও দেই যা যা বেছি দেই নকৰিবি হুংগা নাহিবি দেই অ ঠিক আছে মা নারে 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 নানা ওই কোত যা তই আরে ভন্টি মই এনে দেরি হৈছে সাদে না অলপ অকমান ওলাই যাও ঠিক আছে মাজে কিবা এটা বনাইছে তই গম নাপাও সাগে মই অকলে খাই দিম অ হয় নেকি মাইকো বনোৱাই নাই আৰু যদি বনাইছো তই মোৰ ভাগৰখিনি খাই ল'বি দে দে মই এতিয়া যাওঁ হা ঐ আহোঁতে মোৰ কাৰণে কিবা লৈ আনিবি অ ঠিক আছে হ'ব দে ইফালে চাই কিবাচোন গুণগুণাই আহি আছে ঐ চাহ তৰ মই খেলিম চাহ দে পাপু ক কোনটো মাৰিব লাগিব কিয় তই আহি আছোঁ একদম সোমাই গলি কি ধুনীয়া আমি এখন গেম খেলি আছিলোঁ অ পাপু সোমাই যা সোমাই যা অ মই আৰু কি জানো পাইছোঁ আৰু মাৰিব লৈছোঁ দে পাপু খেল হওঁ দে হ'ব দে মই গেমটো খেলি লওঁ তাৰপিছত তই খেলি ঠিক আছে ঐ কিমান বাজি খেলিছ পঞ্চাছ পঞ্চাছ ঐ সেইফালে চা না সেইজনী আমাৰ গাঁৱৰ বিদিখা নহয়নে অ বিদিখাই হয় কিন্তু লগৰজনী বা কোন অ হয় চাগে কোনোবা আলহী খাব আহিছে দে দে বাদ দে এতিয়া ছোৱালী চাব নালাগে খেলত মন দে এনে সেই ছোৱালী নচোৱাতো ঐ বিদিখা ক'ৰ পৰা আহিলি এই মোৰ লগৰজনী আমাৰ ঘৰলৈ আহিছে তাইকে আনিব গৈছিলোঁ অ আলহীক যে ইমানটো খোজ কঢ়াই আনিছ মোক মাতি দিয়া হ'লে ময়ে যা পাৰিলোঁ হয় স্কুটিখন লৈ নহয় অ' তোক ক'ব বেয়া লাগে মই যে আকৌ স্কুটিখন টানি আনিব নোৱাৰোঁ অ ঠিক আছে হ'ব দে একো নাই দে নহ'লে তহঁতে খেল আমি যাওঁ ঠিক আছে যোৱা দীপ্তই ছোৱালীজনীৰ প্ৰেমত পৰা নাইতো মানে যেনেকৈ সুধিলে কথাবোৰ কিবা নহয় কিবাটো হৈছে তোৰ হ'বও পাৰে ল'ৰা দেখাত ধুনীয়া ন তহঁত সঁচাকৈ ফাল্টুৰে কি যে কৈ থাকো নহয় তাই খোজকাঢ়ি আহিছে সেইকাৰণে কৈছোঁ হ'ব বাৰু আমি ফাল্টুৱে পাপু দুদিন পিছত নুনিলে ৰক্ষা ল'ৰা প্ৰেমত পৰিছে বুলি তাকেহে দে দে এতিয়া আজি আৰু গেমখন হয় অ ঠিক আছে হ'ব দে দাদা কিবা কৰিছ কি কৰিছনো কোনোবা ছোৱালীৰ কথা পাতিছ বোলা চাওঁ তোক কিয় লাগে মই জালৰ কথা নাপাতো তেতিয়াতে অকলে এৰি খাইছিল নহয় গুচি যা ইয়াৰ পৰা আৰু তোক নামাতো হয় নেকি নামাতিলে নামাতিবি যা এনেও তই মোক বেছিদিন নামাতাকৈ থাকিব নোৱাৰ মাৰে ৰুটি বনাইছে মই খাব যাওঁ আৰু তোৰ কেইখনক মই খাই পেলাওঁ খাক তই ঐ ৰচোন ঐ তুমি অকল মুখে গাল দিয়া পাৰা তাইকটো একোৱে নোকোৱা ঐ তহঁত কিটা যাবি নে ইয়াৰ পৰা নে ফলা কৰি নম শান্তি নাই মানে এইকেইটাৰ পৰা মাৰে জনীয়ে কাৰ কাৰণে বনাইছে তহঁতৰ কাৰণে বনাইছে অকলে খাম বুলি ভাবিছ নেকি খালী এনি টাইম কাজিয়া দুইটাৰ মাজত খালী কাজিয়া ইচ ৰাম ল'ৰাটোক গালি দিলে চা ভণ্টি খং উঠাবি দেই উঠামে কি কৰিবি তোক আজি মোৰ অ' মা চা না দাদা মোৰ চুলি জোকাৰিছে এৰি দে হ'লনে দুইটাই খাই ল'
বল মা রুটি খাওয়া দিছে খা গো পাগল তু আরে কোনে গধুলি তোর কারণে গরম গরম সিঙ্গড়া আনি দি হসাই নে দাদা ও হসাই গছ তুই মু কেনে কে হলে মরম কই দিবি নে আরে কিও নকল নকল দি ও মা দে রুটি দে কোট বা গলে গরু গাইতা মানে চারিও না পাও ইয়েস মই জিকি গলু জিকি গলি কি জিকি গলি মোকো কচোন মই জিকু তোক মই ক'ব পাহৰি আছিলোঁ মই বহুদিনৰ পৰা এটা অতি নিৰ্ভৰযোগ্য এপত গেম খেলি আছিলোঁ আৰু এই এপটো হ'ল ওৱান এক্স বেট তই এইটো অতি সহজে ইউজ কৰিব পাৰ পিছে এপটো পাম ক'ত প্ৰথমে তই গুগলত চাৰ্চ কৰ আৰু তাৰপিছত ডাউনলোড কৰি ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যদি মোৰ প্ৰম' ক'ড 355 ইউজ কৰ তেতিয়াহ'লে তই তোৰ ৰিজাল্টত ভৱিষ্যতবাণী কৰি জিকিব পাৰিবি আৰু আই পি এলো আহি আছে নহয় তেতিয়াতো মই বহুত টকা জিকিম বুলি আশাবাদী এইটো হৈছে সোণালী সুযোগ এই এপটোত বহুত ধৰণৰ গেমৰ বৃহৎ ছেকশ্যন আছে ইয়াতে তই ওৱান এক্স গেমসমূহ খেলি সৰু সুৰা খৰচখিনি উলিয়াই ল'ব পাৰিবি আৰু তই ইয়াতে বিখ্যাত ক্ৰেছ গেম খেলিও বহুখিনি টকা ইনকাম কৰিব পাৰিবি আৰু যদি তই ৰেজিষ্টাৰ কৰাৰ সময়ত মোৰ প্ৰম' ক'ড 355 ইউজ কৰ তেতিয়াহ'লে তই 26,000 টকা পৰ্যন্ত ফুল বনাছ লাভ কৰিব পাৰিবি আৰু তই চিন্তা নকৰিবি ইয়াতে জিকা টকাখিনি পেটিএম বেংক নাইবা অন্যান্য ইজি পদ্ধতিৰে উইথড্ৰ কৰিব পাৰিবি এপটোৰ লিংক আৰু প্ৰম' ক'ড পিন কমেণ্টত দিয়া আছে তই এতিয়াই বিচাৰি ল আৰু বিজয়ী হ বল বল এতিয়াৰ পৰা মই খেলিবি গেম খেলিবি বল বল এতিয়া মানুহ ভিডিঅ'টো চাব দি বল বল গৰু আহিলে বোধ আমাৰ হেল্ল' অ বিদিশা ক দীপ কিবা কৰি আছ নেকি তই কিবা মানে এনেই ঘৰতে কিবা এটা কৰি আছো কচোন তোৰ পৰা এটা হেল্প লাগিছিল একচুৱেলি তই মোৰ স্কুটিখনেৰে মোৰ লগৰজনীক বাছ ষ্টেণ্ডত থৈ আহিব পাৰিবি নেকি ঠিক আছে হ'ব দে কেতিয়া যাব লাগিব তই নহ'লে অলপ পিছতে আহ মানে মোৰ টাউনলৈ আনিবা ভয় লাগে সেইকাৰণে মই তোকে ক'লো ঠিক আছে হ'ব দে নহ'লে তই তাক ৰেডি হৈ থাকিব দে মই গৈ আছো ইয়েছ বিদিশা অ' বিদিশা তই আহি পালি নেকি ৰ মই তাইক মাতি দিছো যা ঐ তই কিন্তু এইবাৰ আমাৰ ঘৰত যাব লাগিব দেই যাম যাম কিয় নাযাম বেগটো ল আগত ঠিক আছে উঠা নহ'লে দীপ গাড়ী ভালকে চলাবি দেই বেছি স্পীড নাযাবি তুমি গাড়ী স্পীডত চলা নেকি নাযাওঁ দে মই তেতিয়াহ'লে আৰে তাই এনেই কৈছে উঠা উঠা দে যাওঁ কিয় ল'ৰাকেইটা বহিছ দেখা নাই আ একদম ছোৱালীক স্কুটিৰ পিছফালে উঠাবলৈ পাই ক'বই নালাগে আৰু যিটোহে হনমাৰি গৈছে আৰে ভাই তহঁতক দেখিছোঁ কাৰণে হনমাৰিছোঁ বেছি অলপ তোৰ আৰে কি হনমাৰিব নালাগিছিল নেকি বাদ দে এইচব পিছে তই নিজে নিম বুলি ক'লি নে বিদিশাই তোক ফোন কৰি ক'লে আৰে তাই নিজে ফোন কৰি ক'লেও তইতো নাম্বাৰটো নোলোৱাকৈ থকা নাই তাইৰ আৰে ভাই ময়ে যদি নানো কোনে আনিব মেছেজ কৰাহে কথা আজিৰ পৰা দে দে দূৰে দিন আৰু ঐ বল বল গধূলিও হ'ল ঠিক আছে বল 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 ঐ গাঁৱত এখন আজি মিটিং আছে যাব লাগিব হেল্ল'
অ বৰহা কি কৈছা ঘৰ গৈ পালা অকমান আগতে আহি পালো ও আচ্ছা পিছে যাওঁতে তো একো প্ৰবলেম পোৱা নাই নাই দিয়া পিছে তুমি কি কৰিছা মই এনে আছো ৰবা আচ্ছা শুনাচোন তোমালোকৰ ঘৰটো কোনখিনিত আছিলে অ এই বিদিশাহঁতৰ পৰা অকমান আগতে আহিব লাগে ও আচ্ছা নেক্সট এইবাৰ গলে তোমালোকৰ ঘৰত যাম হা অ ঠিক আছে হ'ব দিয়া এইবাৰ আহিলে কেইদিনমান থকাকৈ আহিবা হ'ব দিয়া তুমি কিন্তু এইবাৰ তোমালোকৰ গাঁওখন ফুৰাব লাগিব দেই ঠিক আছে হ'ব দিয়া পিছে তোমালোকৰ ঘৰত কোন কোন আছে মা পাপা দাদা আৰু মই অ আচ্ছা তোমাৰ কথা কালি মোক পিনিখাই কৈ আছিলে অ মোৰ কথা আৰু তাই কি কৈছে কৈছে আৰু তুমি ল'ৰাজন বহুত বেছি ভাল হয় আৰু সিহঁতক হেল্প কৰা অ আচ্ছা মই আৰু ভাবিলো তাই মোৰ বিষয়ে কিবা বেয়া গুণে গালে নেকি পিছে তোমাক এটা কথা সুধো সোধা মানে তোমাৰ মোৰ বয়ফ্ৰেণ্ড নাই দিয়া ভণ্টি অ ভণ্টি অ পানী এগিলাচ লৈ গৈছো মোৰ কাৰণে পিছে কি কৰি আছিলো তই মই কিতাপ পঢ়ি আছিলো এতিয়া সামৰিলো বাহ তই আজি কিতাপ পঢ়িছ আচৰিত কথা দেই তেনেকৈ কলি যে মই কি আগতে পঢ়া নাছিলো নেকি সেয়া কৰিজনী এনে ধেমালি কৰিছো তোৰ বাহিৰে ন মোৰ ধেমালি কৰিবলৈ কোন আছে হ'ব আৰু ভণ্টি মই যদি কেতিয়াবা মৰি যাওঁ তই কি কৰিবিনো ভালেই পাবি চাগে কাজিয়া লগা এজন কমিব বেছিকৈ খাবলৈ পাবি দাদা তই মোক আজি তেনেকৈ ক'লি যে তই মৰিলে কি মই ভাল পাম তোৰ ভণ্টিৰ ওপৰত তোৰ এইকণ বিশ্বাস নামাতিবি তই মোক কেতিয়াও নামাতিবি হে এজনী মই এনেই কৈছোঁ অ' তোৰ নিচিনা ভণ্টি এজনী মই এৰি যাব পাৰিম নেকি তই মোৰ খুব প্ৰিয় ভণ্টি তোৰ দৰে দাদা এজন পাই মই বহুত হেপী দাদা তই এনে কথা কেতিয়াও নকবি নহ'লে তোক মই কেতিয়াও নামাতিম হয় নেকি তইতো এদিন বিয়া হৈ যাবি তেতিয়া চাগে ককায়েকক পাহৰি যাবি মই বিয়া নহওঁ কেতিয়াও তহঁতৰ লগতে থাকিম আৰু দাদা তই প্ৰমিছ কৰ তই আৰু মোৰ কথা কেতিয়াও নকওঁ বুলি আৰে পাগলি প্ৰমিছ মই কেতিয়াও নকওঁ বল এতিয়া মা কিবা বনাইছে খাই হ'ব বল ইছ ৰাম এইটো কাপোৰবোৰ কেনেকুৱা থৈছে চাচোন অলপ চাফাকৈও থ'ব নোৱাৰে কাপোৰৰ গোন্ধ এইকেইটা ধুইয়ে দিওঁ চেপত দেখোন এইটো কিবা কেইটকা আছে আজি চাওঁ এইখন দেখোন কোনোবাৰ ফটো অঁ ল'ৰা মানে প্ৰেমত পৰিছে ৰ আজিয়া দাদা দাদা অঁ মই বাহিৰত আছো এপিনে আছোন ঐ কি হ'ল কিয় চিঞৰি আছিলি কাপোৰবোৰ যে ইমান লেতেৰাকৈ থৈছ ধুব লাগে বুলি কি তই নাজান তই এইষাৰ কথা ক'বৰ কাৰণেহে মোক মাতি আছিলি তই দেখোন আছই কাপোৰ ধুবৰ কাৰণে যা ধুই দিবি সদায় কি মই ধুই থাকিম নেকি আনি ল'বি আকৌ এজনী আৰে যা না ভণ্টি ধুই দিবি গধূলি তোৰ কাৰণে চাওমিন আনি দিম এতিয়াতো যা হ'ব তেল মাৰিব নালাগে দাদা এগৰাকী কোন আরে তুই এখন ফটো কত পালি মই নিদিও আরে ভন্টি দে না মই মা কই দি আরে ভন্টি প্লিজ দে না নিদিও ভন্টি নিদিও ভন্টি ওহ রাম কি হইছে তহ দুটা ভন্টি কি হইছে আদি কি হইছে তোর নাই মা একো হয় নাই মা হইছে ই এনে হইছে ভন্টি কি আছে তোর হাতত কি হইতো শেষ আজি মইলো নাই মা তার পেণ্টত ১০০ টকা এটা পাইছো মই তাৰ কাৰণে মোক খেদি আহিছে সি দি দে তাৰ পইচা দি দে কৈছো নহয়
শুনিছনে নাই দি দিম মা দি দিম থ্যাংক ইউ র মা কই দিম ওই ওই দুইটা এইফালে আছো ওই ওই মা মাতিছে এইখিনি দেখিনি ওপৰ অকণমান দি ওপৰ অহ বঢ়িয়া হ'ব দে কিমান মৰি থাকিম আরে ভন্টি আজি মালিচটো ভাল হ'ব নাই ইমানটা কিনা নিচিনা দেচোন টুডাত কিন্তু আগৰ 10 টকা পাওঁ দেই মই আরে একো নাই দে আজি 20 টকা কৈ ল'বি এইফালে দি অহ বঢ়িয়া লাগিছে দেই দীপ তই কি কৰিম বুলি ভাবিছ এনেকৈ থাকিলে হ'বনে মা তুমি কি কৈছা মই বুজা নাই তই এনেকৈ ঘৰত থাকিম বুলি ভাবিছ নেকি দেউতা ঢুকোৱা আজি দুবছৰে হ'ল তহঁত দুটাক বহুত কষ্টৰে ডাঙৰ দীঘল কৰিছোঁ মই আৰু নোৱাৰিছোঁ কেনেকৈ ঘৰখন চলাইছোঁ দেখিছ নহয় তই সোনকালে কিবা এটা কৰ বিয়াখনকে পাতি ল নহ'লে দেখা নাই কেনেকৈ বয়স হৈ আহিছে তোৰ তোক চল লাগে হা এনিটাইম খালি ফালতু যা তই পৰগৈ হ'ব দে যাওঁ এনিটাইম গালিয়ে পাই থাকে দীপ তোক যে মই কিবা এটা ক'লো মূৰটোত সোমালনে নে এইফালেৰে শুনি সেইফালেৰে উলিয়াই দিলি চা দীপ তই পাৰ যদি দোকানখনতে সোমাবলৈ চা ঠিক আছে মা মই কিবা এটা কৰিম তুমি চিন্তা নকৰিবা দাদা মোৰ বাৰ্থডে আহি আছে আৰু এইবাৰ মই কেক কাটিমেই তহঁতে যোৱা বছৰে পাতিমকৈ নাপাতিলি এইবাৰ মোক লাগিবই মই এবছৰো কেক কাটি পোৱা নাই নোৱাৰাটো কেক কাটিব দাদাৰে পঢ়িবলৈ কৈছিলে নহয় যা পঢ়গৈ আগতে কিবা এটা কৰিবি তাৰপিছত বাৰ্থডে কেক কাটিবি মা তুমি কিবা এটা বনোৱা মই বাহিৰৰ পৰা আহিছোঁ দীপ মোৰ লগত পইচা অলপ আছে তই যদি মিলাব পাৰ তাৰ বাৰ্থডেটো পাতি দিয়াই ভাল হ'ব নেকি অঁ ঠিক আছে চাই লওঁ দিয়া কি কৰিব পাৰোঁ হেল্ল' অঁ কি কৰিছা মই এনেই আছোঁ অঁ ঘৰতে আছোঁ আজি মাথাটো বেয়া হৈ যাব চব ফালে মানে টেনচন ইফালে মাথা মাৰিম নে ইফালে মাথা মাৰিম মা অ মা ভাত দিয়া এয়া ল খা ভণ্টি ক'ত তাই কান্দি আছে কান্দি কিয় বাৰ্থডে নাপাতো বুলি কোৱাৰ কাৰণে কান্দি আছে তাই ক'ত আছে ভণ্টি অ ভণ্টি এইফালে আছোঁ ঐ ক'ত আছ ভণ্টি ঐ তুমি ইমান মাতি আছো কিয় শুনা নাই নামাতিবি মোক আঁতৰ হয় ইয়াৰ পৰা নাখাওঁ মই ভাত অ ঠিক আছে তই যদি নাখাওঁ ময়ো নাখাওঁ নাখাওঁ যদি নাই কৈছো ন আঁতৰ হয় ইয়াৰ পৰা হ'ব দে ইমান খং কৰিব নালাগে তোৰ বাৰ্থডে মই পাতিম হ'ব এই ককায়েকটো এনেই শুনি কিবা সঁচাইনে দাদা সঁচাকৈ কৈছোঁ মা আৰু মই কথা পাতিছোঁ আৰু এইবাৰ তোৰ বাৰ্থডেখন আমি যেনে তেনে পাতিবই লাগিব এতিয়া কিন্তু কান্দি থাকিবি চাই ভালে আহ তই মোক খুব প্ৰিয় দাদা সঁচাকৈ তোৰ দৰে দাদাজন পাই মই বহুত সুখী তোৰ দৰে দাদাজন পাবলৈ ভাগ্য লাগিব হ'ব দে এতিয়া তেল মাৰিব নালাগে মা ভাত দিছে বলে এতিয়া ভাত খাগৈ আহ
কমর সেটা দেখুন দীপু কি কিবা মন মানি বই থাকা যেন পাও অসুন কিবা মন বেয়া নাকি তার নহলে তো এনেক না থাকে তাকে বলছুন তার ওসলে বল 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 দীপ কি হইছে তোর মন মারি বই আছো যে নাই ও কি হওয়া দেখিলি একো হওয়া নাই সাদীপ তুই মিশা নামাতিবি তোর কি হয়েছে সঁচাকে ক তেতিয়াই আমি গম পাম আর আমি সহায় করব পারিম ন বাপুয়ে ঠিকই কইছে তুই ক নহলে আমি কেনেকে জানি ঘর টেনশন পয়সা প্রবলেম মাজনীনো কিমান অকলে ঘর চলাব ভন্টিরও এইটো সপ্তাহত বার্থডে তাই কারণে ব্যয় লাগে ও যোৱা বছরও পাতিম পাতিম কই পয়সার অভাবত পাতিবই নোৱাৰিলো এইবার কিবাকে মিলা হলো পাতিব লাগিব আরে তুই ইমান কিয় চিন্তা করিস আমি দুইটা কিবা এটা মিলাই দিম নহয় নবো অ তো আমি কিবা এনে আছো নেকি তুই এতিয়া কেকটো অর্ডার দে আর বাকিখিনি আমি দুইটা ম্যানেজ করিম হব দে তুই বেশি চিন্তা করে না থাকিবি তুই সোনকালে কেকটো অর্ডার দে বাকি আমি দুইটা কিবা এটা মিলাই দিম ঠিক আছে হব দে আর শুনছুন ক আমি তিনিওটা মিলি ইয়াতে এখন দোকানে খুলুয়া আমি ইয়াতে আড্ডা মাই থাকো তার সলনি এইটু কইলে বেশি ভাল হব দোকানও চলোৱা হব আর আড্ডাও মরা হব তই ঠিকই কৈছ আমি সেইটোকে কৰিম প্ৰথমতে তোর ভণ্টিৰ বাৰ্থডেখন গৈ লওক তাৰ পাছত খুলিম দে ঠিক আছে হব দে আৰু সেইফালে তাইকো ঘৰত বিয়া দিব ঠিক কৈছে মই সোনকালে কিবা এটা কৰিব লাগিব তই কাৰ কথানো কৈছ কাৰ কথানো কম বৰহা কথা কৈছো কালি লৰা ঘৰে চাব আহিছে তাই কৈছে তুমি মোক লৈ যোৱাহি এতিয়া তহঁতে কচোন মই বাৰু বিয়া পাতি তাইক কেনেকে খুৱাম মোৰ মানে চব ফালেই টেনচন আরে তার মাক দেউতা কি পাগল হল নাকি ইমান সোনকালে যে বিয়া দিয়ে কি যে মানে পিছে তাইতো কি কলে কিনো কব কিবা এটা করব কইছে সোনকালে আর তাই সোনকালে লই আহিব দিছে এটা ততে কোসন মোর বারো বিয়া পাতা বয়স হয়েছে নাকি আচ্ছা ঠিক আছে তাই যদি তোক তেনেকে কইছে তেতিয়াহলে তাই ঘরত তোর কথা কব দে কইছিলে কিন্তু তাই ঘরের মানুষ হেনো মোলে বিয়া নিদিয়ে আর একো সন্মত নিদিয়ে কিয় মোর যে চাকরি নাই কি করি খুম তাই আরে কি চাকরি থাকলে হে মানুষের ছালিক বিয়া দিয়ে নাকি এটা যুজন লড়াই চাব হয়েছে কিবা হেন চাকরি করে আরে কি চাকরি না থাকা লড়াবরে বিয়া হওয়া নাই নাকি সেইব কি সুখত নাই নাকি নে জিয়াই থাকা নাই মরি যাওয়া নাই নহয় এইব ভাবি একদম মনটো কিবা লাগি গৈছে তই মই ভবার দরে সকলে নাভাবে নয় তেনে আর আসলতে ভুল তাইর কাতো নাই তাইতো তুলই আইম বলিয়ে কইছে কি কবি ভাই আজিকালি সকলো টকা পয়সার খেল আজি তোর মোর টকা নাই ন সেইভাবে আপন মানুষবিলাকে পরিচয় দিব লাজ পায় আজিকালি সকলো টকা পয়সায় টকা নহলে কাম নাই সঁচাকেও মই কি করো একোৱে হৈ পোৱা নাই কোনফালে যে কি মাথা মারিম নহয় লাহে লাহে সব ঠিক হৈ যাব দীপ তই চিন্তা নকৰিবি বল বল এতিয়া ঘৰ যাওঁ ঠিক আছে বল বল মাও মানে এই বার্থডে দিনখন এই হালখন ইয়াত থব লাগে নে ভন্টি ক ভন্টি ওয়াও ইমান ধুনীয়াকৈ সাজাইছা থ্যাংক ইউ দেই দাদা পিছে কেনেকুৱা লাগিছে তোর ভালেই লাগিছে পিছে এটা বস্তুহে মিসিং হৈ আছে কিনো কেকটো কোন অ কেকটো মই অকমান পাছত বজাৰৰ পৰা লৈ আহিছো ঠিক আছে ঠিক আছে হ'ব দে পিছে তই তোর বান্ধবী কেইজনীক মাতিছা নাই মানে লগৰ কেইজনীৰো এক্সাম চলি আছে তথাপিতো দুজনীমান আহিম বুলি কৈছে আৰু ঠিক আছে হ'ব দে যা যা তই এতিয়া কামবোৰ সোনকালে কৰ বাকী অমৰ বাপুহঁতো অকণমান পিছত আহি আছে ঠিক আছে হেল্ল' বিদিশা ঐ স্কুটিখন লাগিছিলে এবাৰ মানে আজি ভণ্টিৰ বাৰ্থডে মই মানে কেকটো লৈ আহোঁ তই অকণমান পাছত আমাৰ ঘৰলৈ আহিবি অ আচ্ছা হয় নেকি ঠিক আছে হ'ব দে নহ'লে মই গৈ লৈ আহিম দে ঐ ক'ত যা তই অ মই ভণ্টিৰ কাৰণে কেকটো লৈ আহোঁ ৰ
তুই অকলে পারিবি জানো বল নহলে ময়ো যাও তুই নালাগে দে মই অকলে যা পারিম অকল কেক তুই আনিব লাগে পারিম দে ঠিক আছে যা নহলে আর হুন গাড়ি ভালকে চলাবি ঠিক আছে হব দে আর তুই আমার ঘরে অল হুনকালে যাবি মানে বস্তুখিনি মই আর আগত এদিকে থৈ দিবি আর পাপুকো অল হুনকালে আইব দিবি দে দে মই যাও হ্যাঁ মই এবার ঘর ঠুমাই যাও অ ঠিক আছে যা হ্যালো বাবু মই দিবত ঘর আইলো দে তুই অকমান পিছত আই থাক নহলে ঠিক আছে গায়ত্রী ও গায়ত্রী অমৰ দা আহিলা আহিলো আৰু হেপী বাৰ্থডে থেংক ইউ তুমি বহা মই তোমাৰ কাৰণে পানী আনি আছো দাদা গ্লাছটো পৰি গ'ল মোৰ কিবা খুব ভয় লাগিব ধৰিছে ক'ৰবাত কিবা হ'লেই নেকি তুমি দাদাক এবাৰ ফোন কৰাচোন আরে ইমান ভয় নকৰিবা ক্লাছটো এনে পিছলি পৰি গ'ল চাগে আৰু দাদা তোমাৰ কাৰণে কেক আনিব গৈছে তুমি তাক এবাৰ ফোন কৰাচোন মোৰ কিবা বহুত ভয় ভয় লাগিব ধৰিছে ৰবাচোন নহলে মই এবাৰ ফোন কৰি আছো দাদা তাত যে মানুহ ইমান ভিৰ লাগি আছে কিবা হৈছে নেকি এই সেইফালৰ পৰা ল'ৰা এজন আহি থাকো যে এই সেইখিনিতে এটা এক্সিডেণ্ট হৈ গ'ল দীপ তই ঐ দীপ ঐ উচ্চুম ঐ কেনেকে হল তোর এই অবস্থা ঐ উষ্ণা আজি তোর ভন্টির বার্থডে কোনে আনিব কে ঐ উষ্ণা হেল্ল' বাপু ক'ত আছ তই মই দীপক ফোন কৰি আছোঁ তাৰ ফোনটো ছুইচ অফ যে হেল্ল' শুনিছনে হেল্ল' ঐ তই মাত নিদিয় কিয় সি আৰু আমাৰ মাজত নাই আৰে তই এইবোৰ কি কৈছ ফাল্টু কৰিব নালাগে সঁচা কথা ক ফাল্টু কৰিবলৈ মোক কি পাইছে মই কি মিছা মাতিম নেকি তোক অমৰ আমাৰ চব প্লেনিং খতম হৈ গ'ল হ'ব দে মই তাক এতিয়া ঘৰলৈ নি আছোঁ অমৰদা পাপুনাই কি ক'লেনো অমৰদা অমৰদা হা কিবা কৈছা পাপুনাই কি ক'লে সি আহি আছে তোমালোকৰ ঘৰলৈ অমৰদা তুমি কান্দিছা যে কি হ'লনো অমৰদা মা ইপিনে আহাচোন অমৰদাৰ কিবা হৈছে অমৰ কি হৈছে তোমাৰ কিয় কান্দিছা মই কিবা এটা সুধিছো খুৰী সি আৰু আমাৰ মাজত নাই সি আমাক এৰি গুচি গ'ল তুমি কাৰ কথা কৈছা কোন এৰি গুচি গ'ল দীপ কি কি কৈছা এইবোৰ দাদাই মোক কেতিয়াও এৰি নাযায় সি মোৰ কাৰণে কেক আনিব গৈছে দাদাই মোক আহি বাৰ্থডে উইছ কৰিম বুলিও কৈছিল মোক কেক খুৱাই দিম বুলিও কৈছিল আমাৰ এতিয়া কি হ'ব Thank you.
দাদা দাদা তুই আমাকে এনে কোলে গুছি গলি দাদা মাত না বাবু না দাদা কেউ না মাতে ও ও দাদা উঠ না তই মো বার্থডে উইশ কোনে করিব দাদা উঠ না ও হুন ও হুন অমৰ মই মানি ল'ব পৰা নাই অ' সি যে আমাৰ মাজত নাই সঁচাকৈ ময়ো মানি ল'ব পৰা নাই সি যে আমাৰ মাজত নাই আৰু চাবিচোন ভাল ভাল মানুহবিলাক এই পৃথিৱীৰ পৰা সোনকালে গুচি যায় তাৰ যে কিমান সপোন আছিল সি সুনীয়াকক পঢ়ুৱাম বুলিও কৈছিল আৰু লগতে ইয়াত এখন দোকান খুলিম বুলিও কৈছিল কিন্তু আজি সি আমাৰ মাজতেই নাই কি কবি এয়া চব ভাগ্যৰ লিখন তাক চাগে ভগৱানে ইমান দিনৰ কাৰণে পৃথিৱীলৈ পঠাইছিল বল এবাৰ সিহঁতৰ ঘৰৰ পৰা আহোঁ মাক ভনীয়েকে বা কি কৰি আছে একো খোৱাই নাই চাগে বল নহ'লে এবাৰ বল বল তোমালোক আহিছা বহা খুড়ী আপোনালোকে এনেকৈ নোখোৱা নেমেলাকৈ থাকিলে সি জানো আমাৰ মাজত ঘূৰি আহিব মায়ে কিবা এটা বনাই দিছে এইটো খাই লওক নাই নাই মই নাখাওঁ মোক জোৰ নকৰিবা তাক মই ইমান সাৱধানে গাড়ীখন চলাবলৈ কৈছিলো আজি তাৰ লগতে মোকো মাৰি কিয় নিনিল খুড়ী আপুনি এনেকৈ কিয় কৈছে আপুনি এনেকৈ নোখোৱা নলকৈ থাকিলে তাৰ আত্মাই জানো শান্তি পাব এইটো লওক আপোনালোক দুয়ে খাই ল'ব খুড়ী আমি সকামৰ কাৰণে বজাৰখিনি আজি কৰিম বুলি ভাবিছোঁ আপোনালোকে কাক কাক মাতে আমাক নামকেইটা কৈ দিব আৰু বাকীখিনি কাম আমি দুয়োটাই মেনেজ কৰি দিম দিয়ক খুড়ী আপোনালোকে এনেকৈ ভাঙিব দিলে নহ'ব দুখ আমাৰো লাগিছে কিন্তু আমি যদি এনেকে ভাগৰি পৰোঁ তাৰ আত্মাই জানো শান্তি পাব তোমালোক বহা মই পইচাকেইটা অকণমান উলিয়াই দিওঁ ঠিক আছে যাওক
খুড়ি সকামর বস্তুবিলা সকলো দিয়া হলনে? হল দিয়া। তোমালোকে বহুত কষ্ট করিলা, মোরহে একো নোহোৱা হৈ থাকিলে তোমালোকক দিবলে। খুড়ি আপুনি কিয় তেনেকৈ কৈছে? তেনেকৈ নকবচোন, আমি জানো আপোনাৰ লৰাৰ দৰে নহয়। খুড়ি, আজি আমি আপোনাৰ ওচৰত এটি আশীৰ্বাদ ল'ব আহিছোঁ। মানে কিহৰ আশীৰ্বাদ? মানে কালি আমি দুয়োটাই এটা ইণ্টাৰভিউ দিব যাম বুলি ভাবিছোঁ, সেইকাৰণে আপোনাৰ ওচৰত এটা আশীৰ্বাদ ল'ব আহিলোঁ। হ'ব হ'ব, যাবা চাহত, ভালে ভালে দিবি কেইটা। আজি দীপ থকা হ'লে সিও দিবগৈ পাৰিলেহেঁতেন। দিয়ক নহ'লে খুড়ি, এতিয়া আন্ধাৰো হ'ল, আমি গৈ থাকোঁ নহ'লে। আপোনালোকে ভালকৈ থাকিব। ঠিক আছে, যোৱা। ঠিক আছে, আহিছোঁ আহিছোঁ। মা, আজি দাদালৈ খুব মনত পৰিছে অ। আজি যদি দাদা থাকিল হয়, দাদাও গ'ল হয় ন? অঁ মাজনী, আমি দুটাই এনেকৈ থাকিব লাগিব। সঁচাকৈ মানুহৰ জীৱনটো কি আচৰিত নহয়নে বাৰু? জন্ম, মৃত্যু, বিবাহ, এই তিনিটা ক'ত কেতিয়া কি হৈ যায় কোনেও ক'ব নোৱাৰে। আজি তাৰ লগৰ বন্ধু দুজনে চাকৰিৰ কাৰণে ইণ্টাৰভিউ দিব গৈছে। আজি নিজৰ ল'ৰাজন থকা হ'লে সিও হয়তো ভুল হয়। সেইকাৰণে আমি জীয়াই থকা দিনকেইটা সকলোৱে একেলগে মিলিজুলি থাকিব লাগে, কেতিয়াও কাৰো লগত বেয়া কৰিব নালাগে। আমি কোনেও ক'ব নোৱাৰোঁ যে আমাৰ মৃত্যু কেতিয়া হয়, সেয়েহে জীয়াই থকা দিনবোৰত ভাল কাম কৰি যাব লাগে, যাতে পিছলৈ গৌৰৱ কৰিব পাৰি।